সবই ঘরত না থাকুতেই জুই লাগিল পত্নীর গাত, জুই জাহ গল পত্নীর হাত, তার পিছত সমগ্র অঞ্চলটোত হুয়া ধোয়া। পাকঘরত রাঁধি থাকুতেই হঠাৎ লাগিল চিঁয়ৰ বাখৰ, বাঘ বৰৰ বাঘ মৰাত ভয়ঙ্কৰ অগ্নিকাণ্ডৰ ঘটনা। অগ্নিকাণ্ডত ভস্মীভূত হয় প্ৰায় 4 লাখ টকাৰ সা সম্পত্তি। জুইত অগ্নিদগ্ধ হয় গৃহিণীগৰাকী। বাঘমাৰাৰ আব্দুল মজিদৰ ঘৰত আজি দুপৰীয়াৰ ভাগত সংঘটিত হয় এই বিধ্বংসী অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ সূত্ৰপাত বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। অগ্নিকাণ্ডত ভস্মীভূত হয় বাসগৃহ, গোহালি ঘৰৰ লগতে জুইত অগ্নিদগ্ধ হয় ঘৰৰ গৃহিণীগৰাকী। নষ্ট হয় ধান চাউল, বৰাপাতৰ লগতে মূল্যৱান বহুতো সামগ্ৰী, লগতে জুইত জাহ গল 4 লাখ টকাৰ সা সম্পত্তি। সা সামগ্ৰী জুইত জাহ গলত ভাগি পৰিছে দুৰ্ভগীয়া পৰিয়ালটি। অলপ সময় আগতে 4 নম্বৰ বাঘমৰাৰ আব্দুল মজিদৰ ঘৰত তেওঁৰ দুটা ঘৰত জুই লাগি উৎপত হৈ যায়। আমি স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি আমি জুই নোহোৱাৰ চেষ্টা কৰোঁ। জুই নোহোৱাৰ চেষ্টা কৰোঁতে আমি তেওঁৰ ঘৰত তেওঁৰ ধান মৰাপাত আৰু ঘৰৰ যিমান হাবিল সা সঁজুলি আছিল গোটেইখিনি তেওঁ ফুৰি জুই বিপত্তি হৈ যায়। আমি স্থানীয় ৰাইজে আমি প্ৰত্যক্ষ কৰিছোঁ যে তেওঁলোকৰ সম্পত্তি আমাৰ আনুমানিক 3 পৰা 3.5 লাখ টকা হ'ব বুলি আমি আনুমানিক চিন্তা কৰিছোঁ। গতিকে আমি চৰকাৰী পক্ষক আমি অনুৰোধ জনাওঁ যাতে আব্দুল মজিদৰ ঘৰৰ যিখিনি ক্ষতিগ্ৰস্ত হৈছে তাতে তেওঁলোকে ৰাইজে আমাৰ গভৰ্ণমেণ্টে বা আমাৰ হিমন্ত চৰকাৰ যাতে চিন্তা কৰে। তাৰ কাৰণে আমি কেনেকৈ সূত্ৰপাত হৈছে কিবা গম পাইছে নেকি? তিনিটা ঘৰ বুঝি দিছে কেনেকৈ সূত্ৰটা পাইছোঁ সূত্ৰপাত কেনেকৈ আমি সূত্ৰপাত আমি এনেকৈ পালোঁ তেওঁলোকে ঘৰত দুটা ঘৰত কাম কৰি আছিল। কাম কৰি থাকোঁতে তেওঁলোকে দক্ষিণফালে দেখা পায় জুইৰ মানে ধোঁৱা উঠি আছিল। উঠি দেখাৰ পিছত মাৰাইজক মাতি আনিলে, মাতি দেখা জুইৰ লগত জুইটো বাঢ়ি গ'ল। বাঢ়ি যোৱাৰ পিছত ধোঁৱা কৰা নহ'লোঁ। আমি স্থানীয় ৰাইজে মানুহৰ ক্ষতি হৈছে নেকি? মানুহৰ ক্ষতি হৈছে তেওঁৰ আব্দুল মজিদে তেওঁৰ নিজৰ নিজ ঘনীয়াক তেওঁ জুইত পুৰি গৈছে। কিমানখিনি ক্ষতি হৈছে, ক'ত ক'ত পুৰিছে? মোটামুটি আপোনাৰ আমাৰ তাৰ হাতখিনি গৈছে, বুকুত গৈছে, মূৰত গৈছে, এনেকুৱা আমি মাইক মহিলা মানুহখিনি গোটেইখিনি দেখাব পৰা নাই। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ আইডি। স্কডেমি, এন অনলাইন লাৰ্ণিং এপ, এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।